মত ছাত্রছাত্রী সকল, এতিয়া আমি ক্লাস নাইন সায়েন্সৰ অধ্যায় ওয়ান আমার চারিওকাষৰ বস্তুবোৰ এই চ্যাপ্টাৰৰ কিছুমান গুরুত্বপূর্ণ প্রশ্ন উত্তর সম্পর্কে আমি আলোচনা করিম। সো মই তোমালোকক থিওরি পার্ট গোটেইখিনি মই ক্লিয়ার করে দিছো। ফুল চ্যাপ্টাৰৰ যিটো ভিডিও আছে তাত গৈ তোমালোকে ডিসক্রিপশনত পিডিএফ লিংক পাবা, তাত গৈ পিডিএফ লিংকটো ডাউনলোড করে নোটখিনি গোটেইখিনি করে লবা। তোমালোকে চোৱা, মই ইতিমধ্যে যিবিলাক নলেজ বেজ যিবিলাক কোশ্চিন আছে, যেনেকুৱা পদার্থ কাক বলে, পদার্থৰ ভৌতিক অবস্থা বৰ কি কি, তাৰপিছত পদার্থৰ কণিকাবোৰৰ বৈশিষ্ট্যবোৰ কি কি, তাৰপিছত তোমাৰ পদার্থৰ অৱস্থা কেই প্ৰকাৰ আৰু কি কি, ঠিক আছে, তাৰপিছত বিভিন্ন ধৰণৰ সংজ্ঞা যেনেকুৱা তোমাৰ গলনাঙ্ক, উতলাঙ্ক, বিগলন, স্ফটিকীকৰণ, ঘনীভৱন, বাষ্পীভৱন, ঊৰ্ধপাতন, তাৰ লগতে বাষ্পীভৱন কি কি কাৰকৰ ওপৰত নিৰ্ভৰ কৰে, ঠিক আছে। আৰু শেষত মই আলোচনা কৰিছোঁ বাষ্পীভৱনে কেনেদৰে ঠাণ্ডা কৰে, তাত কিছুমান আণ্ডাৰষ্টেণ্ডিং বেজ কোৱেশ্যনো আলোচনা কৰা আছিল, যেনেকৈ মাটিৰ কলহত পানী ঠাণ্ডা হয় কিয়, তাৰপিছত গৰম কালি কিয় কপাহী কাপোৰ পিন্ধিব লাগে, ঠিক আছে, তাৰপিছত কি এচিটন নাইবা পেট্ৰল হাতত দিলে কি হাত ঠাণ্ডা হৈ যায় কিয়, চ' এনেধৰণৰ বিভিন্ন কোৱেশ্যনৰ উত্তৰ তাত দিয়াই আছে। মই বৰ্ডত মই যিবিলাক লিখি দিছিলোঁ এই গোটেইখিনি তথ্য তোমালোকে লিখি লোৱা, তাত বহুতো কোৱেশ্যনৰ উত্তৰ তাত দিয়া আছে। সো এতিয়া মই কিছুমান আণ্ডাৰষ্টেণ্ডিং বেজ কোৱেশ্যন অর্থাৎ বোধগম্যতার ওপৰত কিছুমান কোৱেশ্যন তোমালোকৰ এইটো চেপ্টাৰত সুধে, সো সেই বিষয়ে আমি আলোচনা কৰিম, ঠিক আছে। সো প্ৰথম কোৱেশ্যনটো চোৱা, তলত দিয়া উষ্ণতাবোৰ চেলসিয়াস স্কেলত প্রকাশ কৰে। তোমালোকে ইতিমধ্যে গমে পাইছা যে উষ্ণতার দুটা একক থাকে, ঠিক আছে, উষ্ণতার কি আমি দুটা একক পাইছো এইটো চেপ্টাৰত, এটা হৈছে তোমাৰ ডিগ্রি চেলসিয়াস আর এটা হৈছে কেলভিন, এটা ডিগ্রি সেলসিয়াস আর এটা হয়েছে কেলভিন, ঠিক আছে, তোমার এটা হয়েছে ডিগ্রি সেলসিয়াস আর এটা হয়েছে কি কেলভিন, এই দুটা আমি পাইছিলো। সো এই দুটা এটাই আন্তলে আমি পরিবর্তন করব পারি, ইয়াতে চা কেলভিনত দিয়া আছে আমি ডিগ্রি সেলসিয়াসত ওলাব লাগে। সো দুই নম্বর কোশ্চিনটো চা, ইয়াতে ডিগ্রি সেলসিয়াসত দিয়া আছে আমি ইয়াতে কেলভিনত ইয়াতে প্রকাশ করব দিছে, এই দুটা একে ধরনের, সো দুটা আমি একেলগে বুঝি লম। চা ইয়াতে তোমালোকর কিতাবত দিয়া আছে যে জিরো ডিগ্রি সেলসিয়াস সমান সমান 273.16 কেলভিন, ঠিক আছে। সো ইয়াতে আমার ক্যালকুলেশনের সুবিধার কারণে যে 16 আমি দিব নালাগে, আমি এটু কি লিখিম, যে 273 কেলভিন বলে লিখিম, জিরো ডিগ্রি সেলসিয়াস সমান সমান কি 273 কেলভিন, এইখিনি কথা তোমালোকে আগতে জানা। এতিয়া চোৱা, জিরো ডিগ্রির পর যেতিয়া যিমানে বাড়িব, সো 273 লগত ইমান আমি কি প্লাস করে যাম, ঠিক আছে। সাপোজ এইটু কি 10 ডিগ্রি সেলসিয়াস যদি হয় তেনেহলে কিমান হব, সো 10 প্লাস 273 কিমান হয়ে যাব, এইটু ব্রেকেট তুমি যদি কেলভিন দিয়া তেনেহলে 283 কেলভিন, ঠিক আছে, ডিগ্রি সেলসিয়াস থাকলে তারপর যদি কেলভিন করবে যেতিয়া তুমি 273 তার লগত যোগ দিব লাগিব। সো ইয়াতে চাই এই কোশ্চিনটি যদি আমি রিভার্স করুন, সাপোজ তোমাক দিয়া আছে 283 কেলভিন তোমাক দিয়া আছে, ঠিক আছে, এতে 283 কেলভিনত কিমান ডিগ্রি সেলসিয়াস তেনেকুৱা যদি হয় তেনেহলে তুমি কি করবা, এই 283 পৰা তুমি কি 273 তুমি মাইনাস দিব লাগিব, তেতিয়া কিমান আহিব, এই যে 10 ডিগ্রি সেলসিয়াস আহি যাব, ঠিক আছে। সো আমি রিভার্স করলে কেলভিনের পর ডিগ্রি সেলসিয়াস পাম, আর ডিগ্রি সেলসিয়াসের পর যদি তুমি কেলভিন লই করলে কি 273 তোমার প্লাস করব লাগে, ঠিক আছে, আর কেলভিনের পর ডিগ্রি সেলসিয়াস করতে তোমার 273 কি মাইনাস করব লাগে, এইখিনি কথা তোমালকে যদি মনত রাখা তেনহলে কোশ্চিন নম্বর 1 আর কোশ্চিন নম্বর 2 তোমালকে পাই যাবা। উপরের কোশ্চিন কি আছে, কেলভিনত দিয়া আছে তেনহলে কি করব লাগিব, কেলভিনত দিয়া আছে, সো 273 কি মাইনাস করব লাগিব। এতিয়া যদি প্রথম কোশ্চিনটার উত্তর চাও, প্রথম কোশ্চিন কি আছে, সো 273 কেলভিন আছে, 273 কেলভিন, 273 কেলভিন আমি জানো কি কেলভিনের পর যেতিয়া ডিগ্রি সেলসিয়াস আমি করু তেনহলে কি মাইনাস 273 আমি করিব লাগে, ঠিক আছে, এতে কি 273 মাইনাস 273, ঠিক আছে, এটু কিমান হয়ে গেল 0 ডিগ্রি সেলসিয়াস, সো এইটু হয়ে যাব কি 0 ডিগ্রি সেলসিয়াস, এতিয়া 293 কিমান হব, 293 কেলভিন কি হব, 293 মাইনাস
273 सो आई माइनस 273 करिबो लागबो किमान आइबो सो 20 डिग्री सेल्सियस सो एटी होइ जाबो कि 20 डिग्री सेल्सियस एतिया सो 300 केल्विन 300 एटु कि 300 माइनस 273 ठीक आसे एते किमान होइ जाबो 27 डिग्री सेल्सियस सो एने दरे तोमालोके ए बाकी जिकेटा दिया आसे एकेटा तोमालोके करबा मय अकल जस्ट लास्ट टु मय देखुवा दिसु सपोज एटु 100 केल्विन आसे 100 केल्विन 100 केल्विन होले की हबो एतिया 100 माइनस 273 माइनस 273 तो होबे लागबो एटु की मान टु माइनस तुलाबो माइनस 173 डिग्री सेल्सियस सो मान टु तोमार की केते हबा माइनस तो उलाबो पारे ठीक आसे सो एने दरे केल्विनर पुरा डिग्री सेल्सियस उलाउते की करिबो लागे माइनस 273 करिबो लागे सो हकलत सुआ एते माइनस आसे माइनस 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 एते आमी माइनस करिसु ठीक आसे एने दरे 273 वियोग करि आमी की केल्विनर पुरा डिग्री सेल्सियसत आमी उलियाबो पारि ठीक आसे एतु प्रथम टु आमार होय गल एते द्वितीय टु सुआ द्वितीय टु सेम कंडिशन 0 डिग्री सेल्सियस तोमलोके जानाय 0 डिग्री सेल्सियस माने 273 केल्विन एतु आमी जानु एते 25 हले किमान हबो 25 डिग्री सेल्सियस एते 25 प्लस 273 एतु हबो 298 केल्विन ठीक आसे तबिसत 100 डिग्री सेल्सियस एतु 100 प्लस 273 तोमलोके एटा बस्तु एखिन मन थके डिग्री सेल्सियस परा की केल्विन करते तोमार की प्लस 273 एटु की प्लस करिबो लागबो 273 प्लस करिबो लागबो एखिन मन रखिबा सो इयाते आमी प्लस करिसु ठीक आसे एटु की एटु एटु जदि आमी भांगी लेखु तने हले तोमार की 0 प्लस 273 ते एटु अल्टीमेटली 273 केल्विन होय गेल ठीक आसे एटु प्लस करिसु इयाते प्लस प्लस करले की हबो 373 केल्विन आही जाबो ठीक आसे एने दरे तोमाक जदि आरो ब्लैक ब्लैक दिया थाके डिग्री सेल्सियस उपर तुमी केल्विन उलाओते की करिबा प्लस 273 करिले होय जाबो ठीक आसे सो एटु क्वेश्चन नंबर 1 आरो 2 आमा होय गल एतिया सो 3 नंबर क्वेश्चन की आसे तलर उष्णता पानीर भौतिक अवस्था की आमी भौतिक अवस्था जे कोनो पदार्थर आमी तीनटा भौतिक अवस्था पाइसु एटु हेसे की गोटा जुलिया आरो गेसियो एते सो 25 डिग्री सेल्सियस 25 डिग्री सेल्सियस तोमार एटु पानीर क्षेत्रत कोआ आइसे 25 डिग्री सेल्सियस त की हबो 0 डिग्री सेल्सियस त की हबो आरो 100 डिग्री सेल्सियस त की हबो तोमा लागि इतिमध्ये गम पाइसा जे पानीर 0 डिग्री सेल्सियस पानी की होय जाय गोटा होय जाय सो एटु गोटा अवस्था हबो ठीक आसे आरो 100 डिग्री सेल्सियस की होय जाय भाप होय जाय ठीक आसे एटु तोमार गैस हबो गैसीय अवस्था हबो आरो एटु तोमार की हबो जुलिया हबो ठीक आसे साधारण उष्णतात की हाय पानी जुलिया अवस्थात थाके साधारण उष्णतात पानी की अवस्था थाके जुलिया अवस्थात थाके आरो एटु एटा क्वेश्चने आसे सो 3 नंबर टु होय गल ठीक आसे एटु हबो तोमार जुलिया एटु हबो गोटा एटु हबो गैसीय अवस्थात पानीर एटु उष्णता दिया आसे तो साधारण उष्णतात पानी कियो जुलिया अवस्थात पोवा जाय ठीक आसे पानी जुलिया कियो एनेके क्वेश्चन दिया आसे सो साधारण उष्णतात पानी जुलिया कारण पानीर कणिका बोरर माजो जेतु आकर्षण बल ई कम थाके ठीक आसे साधारण उष्णतात पानीर कणिका बोरर माजो आकर्षण बल कम थाके आरो आरो ई प्रवाही धर्म देखुवाय प्रवाही माने बोय जुवा ठीक आसे ई की बोय जाबो पारे साधारण उष्णतात की बोय जाबो पारे सो हे कारणे साधारण उष्णतात पानी की जलीय अवस्थात पोवा जाय साधारण उष्णतात पानी जलीय अवस्थात थाके बुली तुम को परा सो ठीक आसे तो एने दरे तुम्ही 4 नंबर क्वेश्चन रो उत्तर लिखि दिबो लागिबो एते सोआ क्वेश्चन नंबर 5 273 केल्विन 273 केल्विन आमी पाइसु की 273 केल्विन जदि होय तने होले एटु की 0 डिग्री सेल्सियस हबो मन राखिबा ठीक आसे एटु आमी इतिमध्ये पालु सो 273 निदि केतेबा 0 डिग्री दिबो पारे उष्णता थका बरफे एके उष्णता थका पानीत कोइ बेसी ठंडा कियो सो 0 डिग्री सेल्सियस की आसे तोमार की बरफ आसे आरो एटु की आसे पानी सो इते कथा क्वेश्चन टु एनेको आसे सो एके उष्णता थका
পানীতকৈ বেছি ঠাণ্ডা, এইটো বেছি ঠাণ্ডা কিয়? ঠিক আছে, এইটো ঠাণ্ডা পানীতকৈ কি বেছি ঠাণ্ডা পানীতকৈ ইয়াতে কি তোমাৰ বৰফৰ ঠাণ্ডাটো কি হয় বেছি হয়, ইয়াৰ কাৰণটো কি? ঠিক আছে, তো ইয়াৰ কাৰণটো জানিবলৈ হ'লে তুমি আন এটা কনচেপ্ট যিটো আমি পঢ়িছিলোঁ লিন তাপৰ যিটো কনচেপ্ট আমি পাইছিলোঁ লিন তাপ, এই কনচেপ্টটো তোমালোকে মনত কৰিব লাগিব। ঠিক আছে, যেতিয়া ইস্তিৰ এক বায়ুমণ্ডলীয় চাপত ইস্তিৰ উষ্ণতাত কোনো এটা পদাৰ্থ এটা অৱস্থাৰ পৰা আন এটা অৱস্থালৈ ৰূপান্তৰিত হওঁতে যি পৰিমাণৰ তাপৰ প্ৰয়োজন তাক কি লিন তাপ বুলি কোৱা হয়। এতিয়া চোৱা, উষ্ণতা স্থিৰ আছে, পদাৰ্থৰ পৰিৱৰ্তন হৈছে, বৰফ তোমাৰ এইটো হৈছে গোটা, ঠিক আছে, পানী হৈছে কি জুলীয়া। এতিয়া গোটাৰ পৰা জুলীয়া অৱস্থালৈ আহিছে, অৰ্থাৎ অৱস্থাৰ কি হৈছে পৰিৱৰ্তন হৈছে, কিন্তু উষ্ণতা কি আছে স্থিৰ আছে। এতিয়া ইয়াতে আমি কি প্ৰয়োগ কৰিছোঁ, তাপ প্ৰয়োগ কৰিছোঁ, বৰফত কি আমি তাপ প্ৰয়োগ কৰিছোঁ। এতিয়া যদি এনেই বায়ুমণ্ডলত ৰাখি দিওঁ তথাপি বায়ুমণ্ডলৰ পৰা ই কি তাপ কি কৰে শোষণ কৰে, এই কৰি কি হয় ই কি গলি যায়। ঠিক আছে, এই যিটো তাপ তাপ শক্তি শোষণ কৰে এইখিনি তাপ শক্তি কিন্তু লিন তাপ হিচাপে পানীয়ে শোষণ কৰে। ঠিক আছে, পানীয়ে কি কৰে শোষণ কৰে, সেইকাৰণে কি তোমাৰ এই যে পদাৰ্থ এটা যেতিয়া বিগলন হয় তেতিয়া কি হয় তোমাৰ এই গোটা পদাৰ্থৰ যিটো উষ্ণতা এইটো কি হয় কম থাকে, আৰু এই জুলীয়া পদাৰ্থৰ উষ্ণতা কি থাকিব তোমাৰ বেছি থাকিব, কাৰণ এই জুলীয়া পদাৰ্থই কি লিন তাপখিনি শোষণ কৰি লয়। এতিয়া আমি ডাইৰেক্টলি যদি আনচাৰটো আমি ক'ব বিচাৰোঁ তেনেহ'লে কেনেদৰে ক'ম যে 273 কেলভিন উষ্ণতাত বৰফে একে উষ্ণতা থকা পানীতকৈ বেছি ঠাণ্ডা, কাৰণ একে উষ্ণতাত যেতিয়া বিগলন হয় পদাৰ্থ পানীৰ যেতিয়া বিগলন হয় কঠিন অৱস্থাৰ পৰা জলীয় অৱস্থা প্ৰাপ্ত হয় তেতিয়া প্ৰয়োজনীয় যিটো লিন তাপ এই লিন তাপখিনি পানীয়ে শোষণ কৰি লয়, সেইকাৰণে বৰফৰ উষ্ণতা কম থাকে আৰু পানীৰ উষ্ণতা বেছি থাকে, আৰু সেইবাবে একে উষ্ণতাত বৰফ বেছি ঠাণ্ডা পোৱা যায়। তুমি এনেদৰে উত্তৰটো লিখিলেও হৈ যাব। এতিয়া চোৱা কোৱেশ্চন নম্বৰ 6, উতলা পানী আৰু পানীৰ ভাপ কোনটোৱে বেছি পুৰিব। এতিয়া চোৱা উতলা পানী, পানীৰ উতলাংক আমি জানো পানীৰ উতলাংক কিমান 100°C। এতিয়া 100°C তোমাৰ কি উতলা পানী আছে, আৰু পানীৰ ভাপ আছে, এইটো কোনটোৱে বেছি পুৰিব? চোৱা আমি উতলাংকৰ আমি এটা লিন তাপ পাইছিলোঁ, ঠিক আছে, সেইটো কি আছিল তোমালোকে যদি মনত পেলোৱা যে এক বায়ুমণ্ডলীয় চাপত, ঠিক আছে, উতলাংক উষ্ণতাত এক কিলোগ্ৰাম জলীয় পদাৰ্থ এক কিলোগ্ৰাম জলীয় পদাৰ্থ গেছীয় পদাৰ্থলৈ ৰূপান্তৰিত হওঁতে যিখিনি তাপৰ প্ৰয়োজন তাক তোমাৰ কি উতলাংকৰ লিন তাপ বুলি কোৱা হয়। এই উতলাংকৰ লিন তাপখিনি এই যিটো পানীৰ ভাপ এই পানীৰ ভাপে কি শোষণ কৰি লয়, সেইকাৰণে পানীৰ ভাপৰ যিটো তাপ শক্তি বেছি থাকে এই ক্ষেত্ৰত। ঠিক আছে, উতলা পানীতকৈ পানীৰ ভাপৰ তাপ শক্তি বেছি থাকে, কাৰণ পানীৰ ভাপে লিন তাপ শোষণ কৰি লয়। ঠিক আছে, সেইকাৰণে কি পানীৰ ভাপে কি কি বেছিকৈ পুৰিব এইখিনি কথা তোমালোকে ইয়াত লিখিব লাগিব। ইয়াতে চোৱা গৰম চাহ বা গাখীৰৰ কাপত লৈ খোৱাতকৈ প্লেটত লৈ খোৱাটো সহজ কিয়? চ' এই প্ৰতিটো কোৱেশ্যন তোমালোকে চোৱা আণ্ডাৰষ্টেণ্ডিং বেজ কোৱেশ্যন, মই তোমালোকক অলপ বুজাই দি আছোঁ বহলভাৱে যাতে তোমালোকে নিজে বুজি নিজে ভালকৈ যাতে উত্তৰ কৰিব পাৰা। ঠিক আছে, এতিয়া 7 নম্বৰ কোৱেশ্যনটো যিটো মই পঢ়িলোঁ যে গৰম চাহ আছে, ঠিক আছে, ইয়াতে তুমি কাপ লৈছা এটা, ঠিক আছে, চাপোজ এইটো এটা কাপ, এতিয়া আৰু এটা আছে কি প্লেট, কাপ আছে আৰু এইটো চাপোজ এটা প্লেট আছে। এতিয়া গৰম চাহ এই কাপত লৈ খোৱাতকৈ প্লেটত লৈ খোৱাটো কি সহজ? তোমালোকে জানা যে তোমাৰ যিটো বাষ্পীভৱন, ঠিক আছে, যেতিয়া কোনো এটা পদাৰ্থৰ বাষ্পীভৱন হয় তেতিয়া কি তাৰ কি উষ্ণতা কমি যায়। এতিয়া চাহ হৈছে গৰম, ঠিক আছে, ইয়াৰ বাষ্পীভৱন হ'লেহে
তোমার কি কি ঠান্ডা হৈ যাব। এতিয়া বাষ্পীভৱনৰ আকৌ কেইটামান কাৰক আছিল তোমালোকে আগতে জানা, যে চাৰিটা কাৰক আমি পাইছিলোঁ। এটা হৈছে কি পৃষ্ঠকালী, পৃষ্ঠকালীৰ ওপৰত এই বাষ্পীভৱন নিৰ্ভৰ কৰে, ঠিক আছে, উষ্ণতাৰ ওপৰত নিৰ্ভৰ কৰে, আৰ্দ্ৰতা আৰু বায়ুৰ গতিৰ ওপৰত নিৰ্ভৰ কৰে। ইয়াতে চোৱা পৃষ্ঠকালীৰ কনচেপ্টটো তোমালোকে চোৱা, এতিয়া চোৱা এই চাহৰ কাপৰ যিটো পৃষ্ঠকালী এইটো কম আৰু কি প্লেটৰ পৃষ্ঠকালী বেছি। চ' আমি দুয়োটাতে আমি কি চাহ লৈছোঁ, ইয়াতেও আমি চাহ লৈছোঁ, ইয়াতেও আমি চাহ লৈছোঁ। চ' এইটো গৰম চাহ, দুটাই কি গৰম চাহ, ঠিক আছে, এইটোও গৰম চাহ, এইটোও গৰম চাহ। এতিয়া ইয়াতে যিটো বাষ্পীভৱন হ'ব আৰু ইয়াত যিটো বাষ্পীভৱন হ'ব কোনটোত বেছি হ'ব, ঠিক আছে, এনেই দেখি পোৱা দেখিবলৈ পোৱা যায় যে প্লেটৰ বাষ্পীভৱন বেছি হ'ব আৰু কি এই কাপৰ বাষ্পীভৱন কি হ'ব কম হ'ব। যিহেতু প্লেটত বাষ্পীভৱন বেছি হ'ব সেইকাৰণে প্লেটত লোৱা যিখিনি চাহ এইখিনি সোনকালে কি হৈ যাব ঠাণ্ডা হৈ যাব, ঠিক আছে। মেইন কনচেপ্ট এইখিনিয়ে, এই কথাখিনি তোমালোকে এই কোশ্চিনৰ উত্তৰত ধুনীয়াকৈ লিখিব লাগে, ঠিক আছে। তেতিয়া চোৱা বস্তুবিলাক বুজি ল'লে কোশ্চিনৰ আনচাৰ কৰোঁতে একো প্ৰব্লেম নহয়। যদি বস্তুবিলাক তোমাৰ ক্লিয়াৰ নহয়, যদি ভালকৈ বুজি পোৱা নাই, তেনেহ'লে তোমাক এতিয়া মই কৈছোঁ তোমালোকে ফুল চেপ্টাৰৰ যিটো ভিডিঅ' আছে এই চেপ্টাৰ ওৱানৰ এই এই ফুল চেপ্টাৰৰ ভিডিঅ'টো তোমালোকে শেষলৈকে চাবা, তেনেহ'লে গোটেই কনচেপ্টখিনি তোমাৰ ক্লিয়াৰ হৈ যাব। এতিয়া চোৱা কোশ্চিন নম্বৰ 8, কোনো পদাৰ্থৰ ভৌতিক অৱস্থাৰ পৰিৱৰ্তনৰ সময়ছোৱাত উষ্ণতা স্থিৰ হৈ থাকে কিয়, এই ৰিলেটেড কোশ্চিন। চ' কোনো এটা পদাৰ্থৰ ভৌতিক অৱস্থাৰ পৰিৱৰ্তন হৈছে, চাপ'জ ইয়াতে আমি চাপ'জ এটা লৈছোঁ কি বৰফ, ইয়াতে আমি লৈছোঁ কি বৰফ, ঠিক আছে, এই বৰফটো গলি কি হৈ যাব পানী হৈ যাব, বৰফটো গলি কি ইয়াতে চোৱা এইটো পানী হৈ আছে, বৰফটো গলি পানী হ'ব, অৰ্থাৎ ইয়াৰ ভৌতিক অৱস্থাৰ পৰিৱৰ্তন হ'ব। ইয়াতে কি গোটা অৱস্থাৰ পৰা কি জুলীয়া হৈ আছে, ইয়াৰ ভৌতিক অৱস্থাৰ পৰিৱৰ্তন হৈ আছে। এনে ক্ষেত্ৰত ইয়াৰ উষ্ণতাৰ পৰিৱৰ্তন নহয়, ইয়াৰ কি উষ্ণতাৰ পৰিৱৰ্তন নহয়, ইয়াৰ কাৰণটো কি, এই কাৰণটো ইয়াতে সুধিছে। চোৱা কথাটো হৈছে কি যে তাপ প্ৰয়োগ কৰিলে কঠিন পদাৰ্থ এটা জুলীয় পদাৰ্থলৈ ৰূপান্তৰিত হয়। এই ক্ষেত্ৰত এই প্ৰয়োগ কৰা তাপ শক্তি, ঠিক আছে, প্ৰয়োগ কৰা তাপ শক্তি এই কঠিন পদাৰ্থৰ কণিকাবোৰৰ মাজত থকা আকৰ্ষণ বল কি অতিক্ৰম নোহোৱা পৰ্যন্ত, ঠিক আছে, ই প্ৰয়োগ কৰা তাপ শক্তি কি ই কি বৰফ নাইবা পানীয়ে কি শোষণ কৰি লয়। কথাটো বুজি পাইছা, যেতিয়ালৈকে সম্পূৰ্ণৰূপে কি বিগলন নহয় তেতিয়ালৈকে প্ৰয়োগ কৰা তাপ শক্তিখিনি এই কি বৰফ আৰু পানীয়ে শোষণ কৰি লয়, ঠিক আছে, আৰু সেইবাবে কি এই কি কোনো ভৌতিক অৱস্থাৰ পৰিৱৰ্তন সময়ছোৱাত কি উষ্ণতাৰ কোনো পৰিৱৰ্তন নহয়। আমি আন ধৰণে ক'ব পাৰোঁ যে যেতিয়া তাপ প্ৰয়োগ কৰা হয় এই তাপ শক্তিয়ে কি কঠিন পদাৰ্থৰ কণিকাবোৰৰ মাজত যিটো আকৰ্ষণ বল এই আকৰ্ষণ বলটো কি বৃদ্ধি কৰে, ঠিক আছে, সম্পূৰ্ণৰূপে বিগলন নোহোৱালৈকে জলীয় পদাৰ্থৰ যিটো কণিকাবোৰৰ মাজত যিটো আকৰ্ষণ বল এইটো গোটা পদাৰ্থৰ সমান হৈ থাকে, ঠিক আছে, সেইকাৰণে ইয়াৰ উষ্ণতাৰ কোনো পৰিৱৰ্তন নহয়। আমি দুই ধৰণে এইটো কথাটো ক'ব পাৰোঁ, ঠিক আছে, যেতিয়া সম্পূৰ্ণৰূপে এই কি বৰফটো সম্পূৰ্ণৰূপে যেতিয়া পানী হৈ যাব তেতিয়া কি ইহঁতৰ কণিকাবোৰৰ মাজত যিটো ব্যৱধান এইটো বেছি হৈ যায় আৰু ইহঁতৰ গতি শক্তিও বৃদ্ধি হৈ যাব, তেতিয়া উষ্ণতাটো বাঢ়িব। কিন্তু যেতিয়ালৈকে বৰফ গলি থাকিব, ঠিক আছে, এটুকুৰা বৰফ থকালৈকে ইয়াৰ উষ্ণতা কি স্থিৰ হৈ থাকিব, কাৰণ সেই বৰফৰ কণিকাবোৰৰ মাজৰ যিটো গতি শক্তি আৰু পানীৰ কণিকাবোৰৰ মাজৰ গতি শক্তি কি একে হৈ থাকে, ঠিক আছে, সেইকাৰণে কি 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 পদাৰ্থৰ ভৌতিক অৱস্থাৰ পৰিৱৰ্তনৰ সময়ছোৱাত উষ্ণতা কি স্থিৰ হৈ থাকে, এই কথাখিনি তোমালোকে মনত ৰাখিবা, ঠিক আছে। এইটো হ'ল কোশ্চিন নম্বৰ 8। এতিয়া কোশ্চিন নম্বৰ 9 চোৱা, তাপ প্ৰয়োগ কৰিলে কঠিন পদাৰ্থ বিগলন হয় কিয়, এতিয়া এইটো ৰিলেটেড কোশ্চিন। চ' চোৱা এতিয়া তাপ প্ৰয়োগ কৰিছোঁ মই ছেম কথাটো, চাপ'জ এইটো যদি বৰফ আছে, ঠিক আছে, ইয়াতে বৰফ আছে, বৰফত আমি কি মমবাতি লগাই, ঠিক আছে, আমি এইটো তাপ প্ৰয়োগ কৰিছোঁ, এতিয়া তাপ প্ৰয়োগ কৰিছোঁ, তাপ প্ৰয়োগ কৰিলে কি ই কি পানী হৈ যাব, ই কি হৈ যাব, ই পানীলৈ ৰূপান্তৰিত হ'ব।
এতিয়া কথাটো এইটোৱে হৈছে তাপ প্ৰয়োগ কৰিলে এই কঠিন পদাৰ্থ কি বিগলন হয় আৰু কি তোমাৰ কঠিন পদাৰ্থ জলীয় পদাৰ্থলৈ ৰূপান্তৰিত হয় তাক কি কোৱা হয় বিগলন বিগলন বুলি কোৱা হয় এতিয়া তাপ প্ৰয়োগ কৰিলে বিগলন কি হয় কথাটো এইটোৱে চোৱা এই কনচেপ্টটো বুজিবলৈ হ'লে তোমাৰ বস্তুটো অলপ ভালদৰে ইয়াৰ আগৰ কোৱেশ্যনটোৰ লগত এইটো ৰিলেট আছে এই দুটা কোৱেশ্যন একেলগে তোমালোকে বুজিব লাগিব চ' যিকোনো পদাৰ্থৰ কণিকাবোৰৰ মাজত আকৰ্ষণ বল আছে আৰু এইটো আমি জানো যে গোটা পদাৰ্থৰ কণিকাবোৰৰ মাজত আকৰ্ষণ বল কি থাকে বেছি থাকে ঠিক আছে যেতিয়া আমি তাপ প্ৰয়োগ কৰোঁ এই তাপ শক্তিয়ে পদাৰ্থৰ কণিকাবোৰৰ মাজৰ যিটো আকৰ্ষণ বল ঠিক আছে এই বলৰ ওপৰত ক্ৰিয়া কৰে ঠিক আছে আৰু কি এই তাপ নিৰ্দিষ্ট উষ্ণতাত এই পদাৰ্থৰ কণিকাবোৰৰ মাজৰ যিটো আকৰ্ষণ বল ই কি এই নিৰ্দিষ্ট উষ্ণতাত এই আকৰ্ষণ বল অতিক্ৰম হয় যেতিয়া আকৰ্ষণ বল অতিক্ৰম হয় তেতিয়া কি পদাৰ্থ এটাৰ বিগলন হয় তেতিয়া কি হয় পদাৰ্থ এটাৰ বিগলন হয় অৰ্থাৎ কঠিন অৱস্থাৰ পৰা জলীয় অৱস্থা প্ৰাপ্ত হয় ঠিক আছে আৰু তোমালোকে জানা যে এক বায়ুমণ্ডলীয় চাপত স্থিৰ উষ্ণতাত কোনো এটা পদাৰ্থ কঠিন অৱস্থাৰ পৰা গোটা অৱস্থালৈ ৰূপান্তৰিত হ'লে তাক কি বিগলন বুলি কোৱা হয় সেইবাবে কোৱা হৈছে কি যে তাপ প্ৰয়োগ কৰিলে কঠিন পদাৰ্থ কি হয় বিগলন হয় চ' এই কথাখিনি তোমালোকে এই কোৱেশ্যনৰ উত্তৰত লিখিব লাগিব ঠিক আছে চ' এই অলপ যদি জটিল লাগে তোমালোকে থিয়ৰি যিটো ক্লাছ আছিল আমি যিটো কৰিছোঁ ফুল চেপ্টাৰৰ ভিডিঅ' এইটো তোমালোকে চাই ল'বা ঠিক আছে তেনেহ'লে আৰু ক্লিয়াৰ হৈ যাব এতিয়া 10 নম্বৰ কোৱেশ্যনটো চোৱা গৰম বস্তুৰ গোন্ধ দূৰৰ পৰা পোৱা যায় কিন্তু ঠাণ্ডা বস্তুৰ গোন্ধ পাবলৈ ওচৰলৈ যাব লাগে কিয় চ' ইয়াতে এটা কনচেপ্ট আছে এইটো হৈছে কি বেপন তোমালোকক মই আগতে এইটো দি দিছোঁ যে বেপন কাক বোলে দুটা পদাৰ্থৰ কণিকাবোৰৰ মাজৰ যিটো মিলন হোৱা কি কি বেপন বুলি কোৱা হয় এতিয়া চোৱা এই বেপনৰ যিটো বেগ ঠিক আছে বেপন বেগ উষ্ণতা বাঢ়িলে কি হয় বৃদ্ধি হয় উষ্ণতা বাঢ়িলে কি বেপন বেগ কি হয় বৃদ্ধি হয় সেইকাৰণে কি এই পদাৰ্থৰ যিটো গোন্ধ পদাৰ্থৰ গোন্ধ বায়ুৰ কণিকাৰ লগত মিহলি হৈ নেকি বহুত দূৰলৈ সঞ্চাৰিত হ'ব পাৰে চ' এই গৰম বস্তুৰ ক্ষেত্ৰত বেপন বেগ বেছি থকাৰ কাৰণে ঠিক আছে ই কি বহুত দূৰলৈ যাব পাৰে আৰু ঠাণ্ডা বস্তুৰ বেপন বেগ কম হোৱাৰ কাৰণে ই কি ইয়াৰ গোন্ধ পাবলৈ ওচৰলৈ আহিব লাগে চ' এনেদৰে তুমি উত্তৰটো লিখিব লাগিব ঠিক আছে এই হৈ গ'ল কোৱেশ্যন নম্বৰ 10 চ' ইয়াৰ উপৰিও আৰু বহুতো কোৱেশ্যন এইটো চেপ্টাৰত তোমালোকৰ আছে চ' এই কোৱেশ্যনবোৰ তোমালোকে যদি কোনো কোৱেশ্যনৰ উত্তৰ যদি পোৱা নাই তেনেহ'লে তুমি কমেণ্টছত এই কোৱেশ্যন লিখি দিবা সেই কোৱেশ্যন সম্পৰ্কে আমি আলোচনা কৰিম ঠিক আছে চ' তোমালোকে এই যিবিলাক কনচেপ্ট আছে কনচেপ্টটো ভালদৰে ক্লিয়াৰ কৰি লোৱা তেনেহ'লে যিকোনো কোৱেশ্যনৰ উত্তৰ তোমালোকে কৰিব পাৰিবা একজাক্টলি উত্তৰবিলাক মই লিখি দিয়া নাই তোমালোকে কনচেপ্টটো বুজিবলৈ চেষ্টা কৰা তোমালোকে নিজে উত্তৰ কৰিব পাৰিবা আৰু প্ৰতিটো কোৱেশ্যন লিখি লৈ তোমালোকে ঘৰত উত্তৰবোৰ লিখিবা ঠিক আছে চ' আজিৰ ভিডিঅ'টোত এইখিনিয়ে থেংক ইউ ভেৰি মাছ